হ্যালো স্টুডেন্টস, আজি আপোনাৰ চেপ্টাৰ নম্বৰ ওৱানৰ আমি বাকী অহা দশটা কোৱেশ্যনলৈ পুনৰ আহিলোঁ। গতিকে বৰ দেৰি নকৰি আমি পুনৰ বিষয়ে আৰম্ভ কৰোঁ। আশা কৰোঁ তোমালোকে পুৰণি কোৱেশ্যনবিলাক ভালদৰে বুজিছা। গতিকে আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া যদি এ আৰু বি ধনাত্মক সংখ্যা হয় তেন্তে তলৰ কোনটো শুদ্ধ নহয়। এ আৰু বি ধনাত্মক হ'লে তলৰ কোনটো শুদ্ধ নহয় কৈছে। ইয়াত কৈছে কি বুলি, ৰুট অভাৰ এ বি ইজ ইকুৱেল ৰুট এ ইনটু ৰুট বি। নাম্বাৰ টু, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি ইজিকুৱেল পাইছে। তাৰপিছত এইটো অপশ্যন দিয়া আছে, তাৰপিছত এইটো অপশ্যন দিয়া আছে। গতিকে ইয়াত তলতকৈ ভালদৰে চোৱা, গতিকে কোনোবা এটা সংখ্যা তুমি ৰুট অভাৰ থাকে পূৰণ কৰি পেলাই এ ইনটু বি ইয়াত ৰুট অভাৰ চিন আছে, তেনে ৰুট চিনটো আমি ভাগ কৰি দিব পাৰোঁ। গতিকে এইটো দেখা দেখি শুদ্ধ, কিন্তু শুদ্ধ নহয় তো মই ৰুট কৈছোঁ। সেইখিনি চোৱা, আমি এইটো অপশ্যন চাব বিচাৰোঁ, সদায় ৰুট চাবলৈ বিচাৰিছোঁ। ইয়াৰ ৰুট অভাৰ চিনটোৰ অৰ্থ হ'ল হাফ, গতিকে এ বি হ'ল কিবা হাফ, তেনে কোনো প্ৰব্লেম নাই। গতিকে এইটো চোৱা, এইটো চালে এ প্লাছ বি এ মাইনাছ বি, এইটো উত্তৰ হৈ আছে। গতিকে এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হ'ব। চ' এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হ'লে কি হ'ব, ৰুট এ হ'ল স্কোৱাৰ মাইনাছ ৰুট বি হ'ল স্কোৱাৰ। এবাৰ লগত চাব গ'লে হ'লেও কি হ'ব, ৰুটৰ ওপৰত স্কোৱাৰ থকা মানে ভিতৰত থকা এ ওলাই আহিব, আৰু ৰুটৰ তলত থকা আচলতে ৰুটৰ ওপৰত থকা স্কোৱাৰ মানে এদিন তলত থকা বি ওলাই আহিব। তাৰমানে এনেকুৱা আমাৰ উত্তৰ, আমাৰ এ মাইনাছ বি কিয় এনে কোনো কোনো দেখা নাই কি শুদ্ধ নহয়। কি কাৰণ, এ প্লাছ বি হ'লে এ মাইনাছ বি হ'লে আঞ্চাৰ কি হ'ব লাগে, এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হ'ব লাগে। কিন্তু আমি লিখিছোঁ আৰু কি টুৱাইচ এ, গতিকে এইটো শুদ্ধ হ'ব নহয়। এইটো এইটো আমাৰ ক্লাছ নাইনৰ চেমৰ পৰীক্ষা আহিছে এক পাৰ্টৰ কোৱেশ্যনটো, গতিকে ভালদৰে মন কৰিবা। তেনেকুৱা ধৰণৰ আৰু কোৱেশ্যন আহিব। নেক্সট আছে ওৱান প্লাছ টু প্লাছ ওৱান বাই টু প্লাছ থ্ৰী ফৰ পৰীক্ষা কৰি তলৰ কোনটো সংখ্যা পোৱা যাব, আমাক কৈছে নেক্সট টাইম। গতিকে ইয়াত আমি চাব লাগিব ফৰ পৰীক্ষা কেনেদৰে কৰা হয়। এইফালে চোৱা, এইখিনি আমি এ ভিডিঅ'ত যেতিয়া চৰি ইয়াৰ লগত যেতিয়া আমি আলোচনা কৰিছোঁ, মহাই দিছোঁ তোমালোকে এইটো পজ কৰি লিখি ল'বা। চ' এই সময় দেখা গৈছিলোঁ কেনেকৈ ঘৰ পৰিমাণ কৰে, চে ওৱান বাই টু প্লাছ ৰুট থ্ৰী। ইয়াৰ ঘৰ পৰিমাণ কৰিবলৈ হ'লে ওৱান বাই টু প্লাছ ৰুট থ্ৰীৰ যিটো সংযুগ্ম, সংযুগ্ম ওপৰে তলে পূৰণ কৰিব লাগে। তাৰমানে মিনিং কি, টু প্লাছ ৰুট থ্ৰী আছে, চ' ইয়াৰ সংযুগ্ম বুলি ক'লে টু আৰু ৰুট থ্ৰী একে থাকিব, কিন্তু মাজত লাইন আছে, গতিকে ইয়াৰ সংযুগ্ম বুলি কোৱা হয়। এইটো তলত কৰিব লাগিব, এগেইন ওপৰত অৰ্পণ কৰিব লাগিব। এতিয়া এইটো এইটো কি আহিব, এইটো এটা হ'ব টু মাইনাছ ৰুট থ্ৰী, এনেকেই থাকিব। এইটো এটা আহিব এ প্লাছ বি এ মাইনাছ বি, চ' এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ, ডেট মিনচ টু স্কোৱাৰ মাইনাছ ৰুট থ্ৰী হ'ল স্কোৱাৰ। গতিকে ইয়াত আহিব টু মাইনাছ ৰুট থ্ৰী ডিভাইড বাই, এইটো আহিব ফ'ৰ, এইটো আহিব মাইনাছ থ্ৰী, গতিকে আনচাৰ আহিব টু মাইনাছ ৰুট থ্ৰী। আমাৰ টু মাইনাছ ৰুট থ্ৰী অপশ্যন আছে চাওঁ আছে, গতিকে ই হ'ব কাৰেক্ট আনচাৰ। গতিকে এইটো তোমালোকে কেলকুলেশ্যনটো লিখি ল'বা যদি বুজি নাপাওঁ পোৱা নাই ভালকৈ। চিম্পুলভাৱে হৰ পৰিমাণ কৰিলে এনেকুৱা বেমাৰৰ ক্ষেত্ৰত আমি সংযোগ মৰাই পূৰণ কৰিব লাগে। গতিকে টু প্লাছ থ্ৰী বোলে ছেভেন প্লাছ টু থ্ৰী, এনেকুৱা যিবিলাক সংখ্যা আমি এটা সংযোগ মৰাই ওপৰত হ'লে পূৰণ কৰিলে ইয়াৰ হৰ পৰিমাণ কৰিব পাৰোঁ। নেক্সট আহিব আমাৰ তেৰ নম্বৰ কৈছিলোঁ, ওৱান বাই ৰুট ছেভেনৰ হৰ পৰিমাণ কৰিলে তলৰ কোনটো সংখ্যা পোৱা যাব। লেটছ চি, ওৱান বাই ৰুট ছেভেন, ওৱান বাই ৰুট ছেভেনৰ হৰ যদি পৰিমাণটা পাবলৈ যোৱা, পৰিমাণ সংখ্যা মানে কি, তুমি যিকোনো অসম সংখ্যাত প্ৰকাশ কৰিলে হওক, বোলে টু থ্ৰী জি হওক বা ছেভেন, আমি আটাইতকৈ বেছি সুবিধাজনক হৈ আছে কি, এইটো ছেভেন কৰি বিলুপ হৈ আছে, হৰ ইয়াত ৰুট ছেভেন, আমাৰ ওপৰত লৰ বল ওৱান, গতিকে হৰটো খালী পৰিমাণ সংখ্যা বনাব লাগে, ওপৰটো যি হয় আমাৰ হ'বলৈ নাই। চ' ইয়াত যদি পৰিমাণ সংখ্যা হ'ব লাগে ৰুট ছেভেন অলৰেডি আছে, গতিকে আমি আৰু এটা ৰুট ছেভেন ইয়াত কি কৰিব লাগিব, পূৰণ কৰিব লাগিব। গতিকে আৰু এটা ৰুট ছেভেন ইয়াত পূৰণ কৰিব লাগে, কৰিলে ইয়াতে কৰিব লাগিব। গতিকে ৰুট ছেভেন কৰিব লাগিব, আমাৰ ৰুট ছেভেন ওপৰত থাকিব, এইবিলাক কম কৰিলে ছেভেন। গতিকে এইটো অপশ্যন আছে চাওঁ, নাম্বাৰ দুইটা কাৰেক্ট অপশ্যন। নেক্সট আহিব ৰুট অভাৰ ফিফটিনৰ ৰুট অভাৰ টেন গুণ কিমান হ'ব। চিম্পুল কথা, একদম সহজ, ৰুট অভাৰ ফিফটিনৰ ৰুট অভাৰ টেন গুণ গুণ বুলি ক'লে কি হয়, পূৰণ হয়, পূৰণ কৰি ৰুট অভাৰ ফিফটিন, ৰুট অভাৰ এ পূৰণ ৰুট অভাৰ বিটা ওপৰত কি হৈ থাকে, তেন্তে আমি এইবিলাক পূৰণ কৰি ওপৰত একেলগে ৰুট চিন লিখিব পাৰোঁ। বা তেনেদৰে নহ'লে আমি আৰু এটা কৰিব পাৰিম ইয়াত সহজভাৱে, ৰুট ফিফটিনটো আমি ইচ্ছা কৰিলে ৰুট থ্ৰী ইনটু ৰুট ফাইভ লিখিব পাৰোঁ, ৰুট টেনটো আমি ইচ্ছা কৰিলে ৰুট টু ইনটু ৰুট ফাইভ লিখিব পাৰোঁ, কাৰণ বি পাঁচ গুণ দহ। গতিকে ইয়াত ৰুট ফাইভ পূৰণ কৰি আমি পাম অকল পাঁচ, গতিকে এইবিলাক পৰা হ'লে ৰুট থ্ৰী ইনটু ৰুট টু, গতিকে ৰুট অভাৰ ছিক্স, এতিয়া ফাইভ ৰুট ছিক্স আনচাৰ আছে চাওঁ, অ'কে এইটো ফাইভ ৰুট ছিক্স, গতিকে আনচাৰ আছে আৰু এক নম্বৰ। নাম্বাৰ ফিফটিনলৈ আমি যাবলৈ চেষ্টা কৰোঁ, তলৰ কোনটো ওৱান বাই ছেভেন আৰু টু বাই ছেভেনৰ মাজৰ অপৰিমীয় সংখ্যা বুলি কৈছে। গতিকে ইয়াত মই বৰ্ণনা কৰিব বিচাৰিছোঁ ওৱান বাই ছেভেন আৰু টু বাই ছেভেনৰ মাজৰ অপৰিমীয় সংখ্যা, খুব সহজ কথা।
প্রথমে আমি 1 বাই 7 এর দশমিক বিচ্ছেদ লিখিলাম ইয়ার দশমিক বিচ্ছেদ হবো কোন কইলা 0.142857 কোন কই 2 বাই 7 এর 2 বাই 7 ডাইরেক্ট লিখব মানে 1 বাই 7 ইনটু কইলা কি হবো 2 বাই 7 সিম্পল আ ইয়ার লিখব 2 এর কোন কা 2 আর 2 7 ইয়ার লিখব 2 বাই 7 তো হয় কে 11 2 আর 15 আর 17 2 আর 4 আর 5 2 আর 9 28 মানে 0.28 সরি 5714 হয়ে গেল ইয়ার দশমিক বিচ্ছেদ আর দশমিক বিচ্ছেদ উলিয়াবলৈ ইয়াৰ ইয়াৰ নম্বৰ এটা অপৰিমেয় খেল খেলিব লাগে মই সিদিনাখন কৈছিলোঁ অপৰিমেয় সংখ্যা কেনেকৈ লিখে যে দশমিকৰ পাছত অংকবোৰ ৰিপিট নোহোৱাকৈ আমি লিখিব লাগে একেবিলাক অংকতে পুনৰাবৃত্তি নঘটাকৈ যি কি অংক যাহা তাহা লিখি দিলে হৈ যায় কিন্তু ইয়াৰ হ'ল ইয়াৰ মাজৰ সময়তে যি লিখিব নোৱাৰি গতিকে 1 4 এইখিনি চাবলৈ গ'লে 1 4 2 আছে এইবোৰ দেখা দিয়ে ইয়াত কি আছে 0 চাব এই অপশ্যনটো চাবলৈ চেষ্টা কৰোঁ এইবোৰ অপৰিমেয় সংখ্যা দেখা শিকে নহয় ইয়াৰ কোনো আপুনি চিনা পাই গতিকে অপশ্যন হ'ব নোৱাৰে এই দুইটা অপৰিমেয় সংখ্যা গতিকে কোনটো হ'ব চাবলৈ চেষ্টা কৰোঁ আমি 2 নম্বৰ চাওঁ 0.14386 ইয়াত আছে 1 4 2 1 4 2 1 4 3 ডাঙৰ অঁ গতিকে এইটো হ'ব পাৰে অপশ্যন গতিকে তাক চাবলৈ দিব নেক্সটটো চাওঁ 0.3 1 2 1 আহিব থ্ৰী ডাবল ওৱান বুলি ক'লে 0.3 হৈ যোৱাৰ লগে লগে এইটোতকৈ ডাঙৰ হৈ গ'ল গতিকে ইহঁতৰ মাজত নাথাকে 2 9 0.29 বুলি কৈছে গতিকে ইয়াতকৈ 2 8 আছে 2 9 2 2 8 ডাঙৰ গতিকে ইউ হৈ যাব কি ইউ ইহঁতৰ মাজত নাথাকে ইয়াতকৈ ডাঙৰ হ'ব গতিকে অপশ্যন হৈ যাব আমাৰ এ খুব সহজ হ'ব নেক্সট আহি গ'ল আমাৰ কুৱেশ্যন নম্বৰ 16 দিয়া আছে 343 হল টু দি পাৱাৰ 1/3 মান কিমান হ'ব ভেৰি চিম্পল ইয়াক আমি প্ৰকাশ কৰোঁতে এনেদৰে প্ৰকাশ কৰিব লাগে সদায় মন কৰিবা এই সংখ্যাবিলাকত যিটো খাৰ আছে আমি 343 ইয়াত কোনোবা সংখ্যাৰ কিউ হিচাপে প্ৰকাশ কৰিম চৰি কোনোবা সংখ্যাৰ ঘাটত প্ৰকাশ কৰিম আৰু 343 আমি 7ৰ ঘাট হিচাপে প্ৰকাশ কৰিব পাৰোঁ আমি লিখিব পাৰোঁ 7³ হল টু দি পাৱাৰ 1/3 এইটো এ টু দি পাৱাৰ এম হল টু দি পাৱাৰ এম সো এ টু দি পাৱাৰ এম ইনটু এম সো এইটো ফৰ্ম এইটো ৰাম এ টু দি পাৱাৰ চৰি এম অল টু দি পাৱাৰ এম ইনটু এম ৰ ফৰ্ম আছে গতিকে এই ফৰ্মুলাটো আমি এইটো পৰা দেখিব পাৰিছোঁ গতিকে তিনিয়ে তিনিয়ে কেঞ্চেল কৰি থাকিলে তোমাৰ 7 7 অপশ্যন আছে নে 7 7 ইয়েছ 7 অপশ্যন আছে গতিকে এইটো কাৰেক্ট আনচাৰ একেধৰণে নেক্সট কুৱেশ্যনটো দেখি নেক্সট কুৱেশ্যনটো ফল কৰি ৰাখি নেক্সট কুৱেশ্যনটো কৰিবা এগেইন 32 তোমালোকে 2^5 বুলি লিখি ল'বা কাৰণ এনেকৈ থাকিলে আমি কৈছোঁ পাৰে বোলে ঘাট হিচাপে লিখি ল'ব লাগে সংখ্যাটো এই ভূমি বুলি কয় এই ঘাট বুলি কয় এই ভূমিটো কোনো এটা সংখ্যাৰ ঘাট হিচাপে লিখিব লাগে আৰু কোনো এটা সংখ্যাৰ ঘাট হিচাপে লিখিলে 32 লিখিব পাৰি 2^5 গতিকে এই কুৱেশ্যনটো কি হ'ব তোমালোকে নিজে কৰিব নেক্সট টাইপ হ'ল এইটো 18 নম্বৰ খেল 125 হল টু দি পাৱাৰ -1/3 লেটছ চি 125 হল টু দি পাৱাৰ -1/3 গতিকে এই কুৱেশ্যনটো আছে আমাৰ এগেইন মাইনাছ থাকি ভয় নাখাব ইয়াত চিম্পুল কথা ভূমি হ'ল 125 আৰু ঘাট হ'ল -1/3 চ' 125 কোনো এটা সংখ্যাৰ ঘাট হিচাপে লিখিব গতিকে কি হ'ব 125 আমি 5³ বুলি লিখিব পাৰোঁ গতিকে এইটো -1/3 মানে এইটো হৈ থাকিব চিম্পুল কথা 5 a^m হল টু দি পাৱাৰ এম গো এ টু দি পাৱাৰ এম এম হৈ যাব মাইনাছ কৰিব পাৰোঁ তাত তিনিয়ে তিনিয়ে কেঞ্চেল কৰোঁ থাকিলে 5^-1 গতিকে ইয়াক লিখিব পাৰিম ইয়াত 1/5 লিখিব পাৰিম চিম্পুল কথা এইদৰে এ টু দি পাৱাৰ যদি -m হয় তেন্তে 1/a^m বুলি এটা ফৰ্মুলা আছে এই ফৰ্মুলাবোৰ আমি এনেদৰে লিখিব পাৰোঁ এতিয়া পাৱাৰ অফ 1 -1 গতিকে 1/5^1 লিখা নিলিখি আহিব গতিকে আনচাৰটো 1/5 গতিকে অপশ্যন আছে 1/5 ভেৰি চিম্পুল আৰু কৈছে আমাক 0.3 p/q আহি প্ৰকাশ কৰিলে চৰি 0.3 কোণৰ কোণ হ'ল p/q আহি হ'ল ভেৰি চিম্পুল ইয়াক তোমালোকে এক্স ইকুৱেল 0.3 পূৰ্ণকণি কৰিব লাগিব আৰু পূৰ্ণকণি মানে কি 3 3 3 তাতে কৰিব লাগিব আৰু ইয়াক তোমালোকে দুইফালে ঘৰে পূৰণ কৰা ঘৰে পূৰণ কৰিলে হ'ব 3.33 কৰি দিব আৰু ইয়াক লাষ্টত কেনেদৰে প্ৰকাশ কৰিব পাৰি এক্স ইজ ইকুৱেল 1/3 এইটো কেনেদৰে p/q এক্স প্ৰকাশ কৰা মই কোনোবা এটা দেখাই দিম গতিকে ইয়াক 0.3 পূৰ্ণকণি কৰোঁ আমি আচলতে p/q এক্স প্ৰকাশ কৰিলে কি হ'ব 1/3 লাষ্টত আহিলে 20 নম্বৰ 6 × 5 × 2 √5 অ'কে আনচাৰটো হ'ব চাওঁ এইটো পুৰণৰ নিয়ম সহজ ইয়াৰ আনচাৰটো হ'ব চাওঁ ইয়াত 6 × 2 মানে 12 √5 √5 মানে হ'ল 5 গতিকে 5 = 80 হ'ল আনচাৰটো
Oke, asik, iman dulu, amar, bisa, amar,